नमस्कार न्यूज 18 অসম নর্থ ইষ্টৰ সাইকেল নহয় টিলিঙালৈ সকলোকে স্বাগতম জনাইছো আৰু আজি তেজপুৰ লোকসভা সমষ্টি অন্তৰ্গত গহপুৰ মহকুমাৰ আমি দাসকলা আৰু খাটাবাৰী অঞ্চললৈ যাম আৰু তেওঁলোকৰ মনৰ বতৰা জানিম আসলতে বিজেপি চৰকাৰৰ দিনত তেওঁলোক কিমান সুখী বা কিমান উন্নয়ন হৈছে বা কিমান উন্নয়ন হবলৈ বাকী আছে এই সকলোবিলাক আমি জানিম তেন্তে আহক মোৰ হৈতে যাত্ৰা আৰম্ভ কৰো बुका बुका इफाले रास्ता नाय इफाले रास्ता नाय करिम करिम बुली कौते कौते एतिया किमान बसर होय गल आज लैके हुआ नाय एता एतिया तो ऊपर ऊपर होय आसे तले तले मानुहे एनक करि आसे বিফল হৈছে বুলি মই কব বিচাৰিছো যদি সামগ্ৰিকভাৱে চাও তেতিয়া কি কব না সামগ্ৰিকভাৱে আপোনাৰ কিছু কিছু কামে হৈছে ৰাস্তা পদূলি তো সকলোখিনি হোৱা নাই এতিয়া গাঁৱৰ ৰাস্তাৰ যিখিনি বনাব লাগে আজো মেইন ৰাস্তাটো হৈছে হাই ৰোডটো কিন্তু গাঁৱলীয়া ৰাস্তাবিলাক হোৱা নাই নহয় এতিয়াও 50% বাকী আছে সেইখিনি কামো সম্পূৰ্ণ কৰিব নোৱাৰিলে যিহেতু বস্তুৰ দাম এতিয়া যেনেকুৱা হৈছে আমি এসাজ খাই দ্বিতীয় সাজৰ কাৰণে আমি চিন্তা কৰিবলগীয়া হৈছে সেইকাৰণে চৰকাৰ আমি বিফল হৈছে বুলি কব বিচাৰিছো গহপুৰ সমষ্টি উন্নয়ন হৈছে আমি নাই হোৱা বুলি কব নোৱাৰোঁ এইটো নজিৰ নাই কাৰণ যিহেতু আমাৰ ৰাস্তা গলি বা পল্লী বা অন্যান্য মহিলাসকলৰ যিখিনি সা সুবিধা আছে সেইখিনিও সম্পূৰ্ণৰূপে দিয়া হৈছে আৰু পঞ্চায়তৰ ৰাস্তা পদূলি কামো সম্পূৰ্ণ কৰিছে সম্পূৰ্ণ উন্নয়ন দিশতেই আগবাঢ়ি আছে আপোনাৰ দৃষ্টিত সকলো ঠিকে আছে ঠিকে আছে অঁ আমাৰ দৃষ্টিত সকলো ঠিক আছে আৰু এনেদৰে আমি দেখুৱাবলৈ চেষ্টা কৰিলোঁ গহপুৰ দাসকলা আৰু কাটৰবাৰী অঞ্চলৰ পৰা ৰাইজৰ কিছু মনৰ ভাৱ তেওঁলোকেনো কি ক'লে আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ আৰু বিদায় লৈছোঁ নিউজ 18 অসম নর্থ ইষ্টৰ সাইকেল নহয় টিলিঙা অনুষ্ঠানৰ পৰা।